মাছ ধুলো, নিমখ হালধি দিলো, দি পেলাই ধুনীয়াকে সানি ল'ম মাছখিনি। কেৰাহীত তেল দিলো, এতিয়া মাছখিনি বহাই দিম ভাজিবলৈ। উল্টাই দিম এনেকৈ, আলুখিনি এনেকৈ পিহনাত পিহি লৈছোঁ এনেকৈ। পিহি আছোঁ কোমোৰাটো পটা গুটিতে এনেকৈ আস্তে আস্তে এনেকৈ থেতেলিয়াই ল'ম। বান্ধৱীসকল, এয়া আলুখিনিও ঠিক কৰি ল'লোঁ, মিহি মিহিকৈ চুচনিত মাৰি ল'লোঁ, অমৰাও থেতেলিয়াই ল'লোঁ, এয়া লগতে মাছখিনিও ভজা হৈ গ'ল। এতিয়া বনাই দিওঁ, অকণমান পিঁয়াজ দিলোঁ, অকণমান পাঁচফোৰণো দিলোঁ, যিহেতুকে আলুখিনি আগতে ভাজি ল'ম সেইকাৰণে পিঁয়াজ দিছোঁ, অকণমান আলুখিনি ভাজি ল'ম। এইখিনি ভাজিয়ে দিলোঁ, পৰিমাণ চাই নিমখ দিলোঁ, ৰং গুড়াও দিলোঁ, এতিয়া পানী অলপ দি দিওঁ। উতল অহাৰ পিছত মাছখিনি দি দিম, আঞ্জাখিনি উতলি গ'ল। বন্ধু বান্ধৱীসকল, এয়া মাছ দি দিলোঁ, এতিয়া 10 মিনিট বা 15 মিনিট সময় উতলাম, গেছটো কমাই দিম, দি পেলাই উতলাম, উতলাই পেলাই নমাই দিম। বন্ধু বান্ধৱীসকল নমস্কাৰ, মোৰ এয়া আঞ্জাখিনি হৈ গ'ল, এতিয়া মই নমাই দিম, গেছ নমাই দিম আৰু ৰেডি হৈ গ'ল অমৰা মাছৰ আঞ্জা।